হেল্ল' বন্ধুসকল, কেইজনমান মানুহ দেখুৱাব ৰ'ব আপোনালোকক। এইয়া গুণী জ্ঞানী ব্যক্তিসকল, বহুত দিন পিছত এখেতো মিষ্টাৰ মাইকেল কামিং চুন। সোমাৰ ৰাহুল ভাই, কোৱা খবৰ কোৱা সকলোৰে। কিমান বঢ়িয়া। হেৰি বাপুদা, এটা কথা সুধো, এই মানুহজন যে চাপচুপ মনে মনে বহি আছে, নহয় আঙুলিটো আহিছে, এইজন এইজন বিশেষ ব্যক্তিজন, এখেত ভয়ানক, মানে প্ৰকাণ্ড এক্টৰ হয়নে চিনেমা এটা। লাষ্ট কিমানটা নাটকৰ কম্পিটিশ্যন এটেণ্ড কৰিলে এওঁলোকৰ গ্ৰুপটো হিচাপ নাই, কিমানটা এৱাৰ্ড পাইছে হিচাপ নাই। এতিয়া আমাক সেই সুখবৰকেইটা দিয়কচোন, আপুনি ক'ত ক'ত এৱাৰ্ড পালে, কিহত ক'ত নাটক কৰিলে। নমস্কাৰ দেই, মোৰ নাম শ্ৰী বিদ্যুৎ কুমাৰ নাথ। মই এবাৰ মানে বোকাখাটৰ টীমৰ পৰা কৰিছিলো এখন ভেকুৱাম, টীমটোৰ নাম সাৰথি, আৰু আমি মানে এবাৰ 14টা মঞ্চত নাটক কৰিলো। তাৰপিছতে নগাঁৱত কৰিলো, যোৰহাটত কৰিলো, ধেমাজিত কৰিলো, তাৰপিছতে এনেকে শিৱসাগৰত এটা মৰাণ বহুততে কৰিলো। তাৰ ভিতৰতে মানে 14টাৰ ভিতৰত মই 7 জেগা মানত বেষ্ট এক্টৰ পালো আৰু। সিমানে আৰু আছে। আৰু এটা কথা আছে, তেওঁৰ হেৰি চৰি বিদ্যুতৰ ওচৰতো এইফালে আমাৰ অচিন্ত বহি আছে, অচিন্তৰ লগত পিছত কথা দিম, এইজনতো দেখি আছে। আৰু এজন বিশেষ মেটেল আছে, মানে মেটেল মানে হয়নে চিনেমা এটা, এইটো মেটেল অলপ ভাইব্ৰেনিয়াম মেটেল, মানে ৱাকাণ্ডাৰ এইজন হ'ল এইজন। কিমান ক'ত ক'ত নাটকৰ ৱৰ্কশ্বপ দি আহিছে, নাটক মানে মঞ্চস্থ কৰি, হয়নে, কিমান জেগাত কি। লাষ্ট আমি শ্বুটিঙত বহুত দিন যে লগ পোৱা নাই, নাটক ৱৰ্কশ্বপ, নাটক কম্পিটিশ্যন, এৱাৰ্ড কম্পিটিশ্যন, প্ৰাইজ, এনেকে কোৱা এতিয়া তুমি। কি ক'ম আৰু, নাটক কৰি ভাল পাওঁ, নাটক কৰি মানুহ চব জেগাতে শিকি আছোঁ। একদম এনেকুৱা, আমি খালি এনে নহ'ব, চিনেমাটা কি বঢ়িয়া এক্টৰ হেৰি কৈ লওক আৰু। সেয়াই আৰু, যিখিনি শিকিছো মই এতিয়া আছে চব গুৰু, মানে মই যাক ভাল পাওঁ। ইয়াত গুৰু নাই, চব গৰু আছে। কি আছে ইয়াত, গুৰু নাই, গোটেইকেইটা গৰু। চব মিলি মেলি কামবোৰ কৰিলে বৰ ভাল লাগে, বৰ মানে এনজয়মেণ্ট পোৱা যায়, যিটো মানে। আৰু যোন দৰ্শকে মানে কৈছিলে বদ্ৰী নাই, নকৰিব নাই, এইবোৰ ক'ত গ'ল ক'ত গ'ল, ফলটো এওঁলোকৰ হয়, এওঁলোক বিজি আছিলে, এওঁলোকে টাইম দিব পৰা নাই, আৰু আমি সেই টাইমখিনি দিব লাগিব, এইটো বহুত ভাল কাম কৰিলো। সেইকাৰণে এতিয়া আহি আছে আৰু এচা ষ্টৰি লৈ আহি আছে, মানে ৱাট লাগিব এতিয়া। এতিয়া এতিয়া বাপুদা, বদ্ৰী, ৰাহুল আৰু অপূৰ্ব, এওঁলোকে এতিয়া পাৰ ডে মানে এনেকুৱা কাম এটা বিচাৰি লৈছে, পাৰ ডে তেওঁলোকে কিমান থাউজেণ্ডকে ইনকাম কৰিছে, 5-6 thousand পাৰ ডে। বাবুদা, এই যে 5-6 thousand পাৰ ডে পাই আছে, ফিউচাৰ প্লেন কি? ফিউচাৰ প্লেন মোৰ ইনকাম হৈছে, কিন্তু দোকানখনত মই একো ভৰাব পৰা নাই। আৰু এটা ইয়াতে কৈ দিওঁ দেই, এটা মানে বিৰাট মানে প্ৰয়োজন হৈ আছে আমাক, কোনোবা যদি লোন চোন দিয়া মানুহ চাই আছে ভিডিঅ'টো, বাপুদাৰ দোকানখনত মাল ভৰাবৰ কাৰণে আমাক এটা লোন লাগে, মোটামুটি 5 lakh মান টকাৰ যদি লোন এটা কোনোবাই আমাক দিয়ে, মানে সাহায্য দিলে দিয়ক, ঠিক আছে। বাপুদাৰ বিপুল দাবীত আমি লোনটো 2 lakh কৰি দিলোঁ, কোনোবাই যদি লোন এটা দিয়ে বাপুদাক, বাপুদা এটা কি কয় হাতী ভৰি ধৰি দিব, কি কৈছিলে বস্তুটো এনেকুৱা, ধৰক কাষ্টমাৰ কোনখন দোকানলে বেছিকে আহে, চব ফুল হৈ থাকিব লাগিব না, আমাৰ এইবোৰ খালী আছে, চব যদি ফুল হৈ থাকে তেতিয়া কাষ্টমাৰ আহে, সেইকাৰণে যদি সেই ফুল হৈ থাকিবলৈ অলপ আৰ্থিকভাৱে আমি মানে তপৰ অলপ দুৰ্বল হৈ আছে, দুৰ্বল হৈ আছে। তহঁতে এটা চমৎকাৰ কিবা এটা কৰি দিব লাগে, তহঁতে চাপৰ্ট দিছোঁ, সেইটোৱে দৰ্শকে দিয়ক পইচা অলপ অলপকে, আপোনাৰ দোকান ভৰাব পাৰে, ই ৰাহুল খাটাৰনাক বস্তু আছে, চব একচে বাৰ্কাৰ এক আছে, চব বাস্কে ৰাহু। বাকী থেংক ইউ চ' মাছ, লগ পাই আছো আমি আৰু নেক্সট এটা ভিডিঅ'ত, বাই বাই।